বৰ্তমান ৰাজ্যৰ লগতে সমগ্ৰ দেশতে অব্যাহত আছে লকডাউন 3.0। আৰু কৰোণা মহামাৰীৰ লগত যুঁজ দিবৰ বাবে চৰকাৰে হয়তো আৰু দীঘলীয়া কৰিব লাগিব এই লকডাউন। কিন্তু এতিয়া লকডাউনৰ মাজতেই বিবুধিত পৰিছে মধ্যবিত্ত আৰু দৰিদ্ৰ শ্ৰেণীৰ লোক। প্ৰত্যেক দিনাই গুৱাহাটীৰ ফুটপাথত আশ্ৰয় লোৱা শ শ লোক পেটৰ তাৰণাত ভুগিবলগীয়া হৈছে, খাবলৈ পোৱা নাই এসাজু ভাত। তাৰ মাজতেই এজন অসমীয়া ডেকাই দেখুৱাইছে বিৰল উদাহৰণ। প্ৰত্যেক দিনাই তুলতুল কছাৰী নামৰ এইজন যুৱকে 100জনৰো অধিক ভোকাতুৰ মানুহৰ বাবে যোগান ধৰিছে এসাজ ভাতৰ ব্যৱস্থা কৰিছে আশ্ৰয়ৰ। কোনোদিনে লগেই নোপোৱা তেওঁৰ অনলাইন বন্ধু ৰাহুল বুঢ়াগোহাঁয়ো আগবঢ়াইছে সহায়ৰ হাত, লগতে আগবাঢ়ি আহিছে বিভিন্নজন। নমস্কাৰ, খবৰ নৰ্থ ইষ্টলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আমি উপস্থিত আছোঁ মহানগৰীৰ এনে এটা এলেকাত য'ত আমি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এনে এজন ব্যক্তিৰ কথা, যিজন ব্যক্তি আচলতে লকডাউন আৰম্ভ হোৱাৰ দিনাৰ পৰাই ক'ব লাগিব আজি 51 দিন তেওঁ ৰাইজৰ স্বাৰ্থত তেওঁ সেৱা আগবঢ়াই আহিছে আৰু প্ৰত্যেক দিনাই 100তকৈও অধিক ভোকাতুৰ ৰাইজৰ বাবে তেওঁ খাদ্যৰ যোগান ধৰিছে। ভোকাতুৰ ৰাইজৰ লগতে যিসমূহ কথা ক'ব নোৱাৰা জীৱ জন্তু আছে, যিসমূহৰ কোনো ভাৱ তেওঁলোকৰ ভোকৰ তাৰণা তেওঁলোকে বুজাব নোৱাৰে, তেনেধৰণৰ জীৱ জন্তুকো তেওঁ খাদ্যৰ যোগান ধৰি আহিছে। আমাৰ লগত আছে তুলতুল কছাৰী, আমি তেওঁৰ ওচৰলৈ গৈছোঁ। 51 দিন প্ৰত্যেক দিনাই 100জনতকৈও অধিক মানুহক আপুনি ভোকাতুৰ ৰাইজক ভাতৰ যোগান ধৰি আহিছে। আমি দেখিছোঁ যে যিসকল ৰাইজ এতিয়া ইয়াত বহি খাদ্য গ্ৰহণ কৰিছে তেওঁলোকে হয়তো আপোনাৰ ভাত সাজৰ কাৰণে হয়তো ৰৈ থাকে, গতিকে কেনেধৰণে আৰম্ভ হ'ল বস্তুটো, কেনেধৰণে আপুনি আৰম্ভ কৰিলে? প্ৰথমতে মই খবৰ নৰ্থ ইষ্টলৈ মই সকলো পৰিয়াললৈকে ধন্যবাদ জনাইছোঁ। কথা হ'ল কি, মই যিহেতু মোৰ আপোনালোকে দেখিছে প্ৰত্যক্ষ কৰিছে যে মোৰ এই কাষতে মোৰ এখন ফুটপাথত সৰু সুৰা ভাতৰ হোটেল আছে, আৰু তাত মই প্ৰায় সদায় মানে ধৰক 10জন 11জন মই তেনেকুৱা অসহায় লোক আহে মোৰ দোকানলৈ, মই খুৱাওঁ, পইচা পাতি নলওঁ। আৰু ঠিক সেইখিনি কথা চিন্তা মনলৈ আহিয়েই যিহেতু লকডাউন যোৱা 25 মাৰ্চৰ পৰা যিহেতু বন্ধ হৈছিলে, 25 মাৰ্চৰ পৰা মোৰ চিন্তাধাৰা এনেকুৱা এটা আহি পৰিল যে প্ৰতিখন দোকান পোহৰ হোটেল এইবিলাক বন্ধ থাকিব, গতিকে এনেকুৱা মানুহবোৰে কেনেকৈ খাব বা ক'ত খাব, কেনেকৈ জীয়াই থাকিব, যিহেতু তেওঁলোকো মানত তেওঁলোকো জীয়াই থকাৰ অধিকাৰ আছে। সেই কথাটো মনলৈ চিন্তা আহি যোৱা 25 মাৰ্চৰ পৰাই আজি 51 দিন, গতিকে একেৰাহে মই তেওঁলোকৰ কথা চিন্তা কৰি বেমাৰ আজাৰলৈ কোনো চিন্তা নকৰি মই মাথোঁ তেওঁলোকৰ দুৰ্ভগীয়া লোকসকলৰ কাৰণে, যিবিলাক ঘৰ বাৰী নাই, যিবিলাকৰ মানসিকভাৱে বিকাৰগ্ৰস্ত লোকসকল ফুটপাথত বাস কৰে, তেওঁলোকৰ কাৰণে এসাঁজ কেনেকৈ অন্ন দিব পাৰোঁ, তেওঁলোকক কেনেকৈ জীয়াই ৰাখিব পাৰোঁ, সেই চিন্তাধাৰাই মই ওলাই আহিছোঁ। আৰু কথা হ'ল কি, এতিয়া চৰকাৰে প্ৰতিটো ক্ষেত্ৰত প্ৰতিটো মুহূৰ্তত প্ৰতিজন ভাৰতীয় নাগৰিককে যথেষ্টখিনি কৰি আছে, প্ৰতিজন ব্যক্তি বা প্ৰতিটো ঘৰত এজন এজন ব্যক্তি 5 কেজিকৈ চাউল বা কিবা ধৰণৰ যথেষ্টখিনি সহায় হাত আগবঢ়াই আহি আছে, গতিকে চৰকাৰলৈ মই ধন্যবাদ জনাওঁ। কিন্তু এটা কথা মই ক'ব বিচাৰোঁ যে যথেষ্টখিনি তেওঁলোকে কৰিছে, ভাবিছে, ঠিকেই কৰিছে, কিন্তু এটা কথা মাজতে ৰৈ গৈছে, যিসকল ফুটপাথত অসহায় লোক বাস কৰে তেওঁলোকৰ কাৰণে একো তেনেকুৱা ধৰণৰ পৰিকল্পনা নাই, সেয়েহে মই তেওঁলোকৰ কাৰণে চিন্তা কৰি আজি ওলাই আহিলোঁ। তেওঁলোকৰ ভাতমুঠিৰ কাৰণে মই আজি ৰাস্তাত য'ত যেনেকৈ অসহায় লোক আছে তেনেকৈ খুৱাই গৈ আছোঁ। তাৰ মাজতে ৰাতিপুৱা মই 10টা বজাৰ পৰা খোৱাৰ দিয়াৰ আৰম্ভ কৰোঁ 2টা-2:30লৈকে, আকৌ নিয়মীয়াকৈ আজি একেৰাহে নিয়মীয়াকৈ, তাৰপিছত মই 2:30-3টা বজাৰ পৰা মই সদায় বুট 5 কেজি ভিজাই থওঁ, বুট 5 কেজি ভিজাই থওঁ মই মন্দিৰলৈ গৈ কামাখ্যালৈ যাওঁ, নৱগ্ৰহলৈ যাওঁ, তাৰপিছতে আপোনাৰ কি কয় বৈশিষ্ট্য যাওঁ, তেনেকৈ মন্দিৰত গৈ গৈ মই বান্দৰসকলক বা ছাগলী থাকে বান্দৰ থাকে তেনেকৈ ৰাস্তা পদূলি যি কুকুৰ পাওঁ কিবা পাওঁ সেইটোকো খুৱাওঁ, ঠিক তেনেকৈ মই তেওঁলোকৰ কাৰণে যিহেতু লকডাউনৰ সময়ছোৱাত মন্দিৰো যোৱাটো বন্ধ, মানুহো তাত নাযায়, আৰু মন্দিৰৰ যিবোৰ পক্ষী পক্ষী আছে বা বান্দৰসকল আছে তেওঁলোকে মানুহৰ ওপৰতহে নিৰ্ভৰ কৰি চলে, সেয়েহে তেওঁলোকৰ কাৰণেও চিন্তা কৰি অলপ কিছু হ'লেও যিমানখিনি পাৰিছোঁ সেইখিনি কৰিবলৈ চেষ্টা কৰিছোঁ। লগতে এইখিনি আমি সুধিব লাগিব, আমাৰ দৰ্শকসকলেও জানিব বিচাৰিব যে আপুনি আৰ্থিকভাৱে কেনেধৰণে
আপুনি সহায় লৈছে, কেনেকৈ আগবাঢ়িছে? যিহেতু প্ৰত্যেক দিনাই যিমানখিনি মানুহক আপুনি ভাতৰ যোগান ধৰে তাৰ বাবে যথেষ্ট পৰিমাণৰ অৰ্থৰো আপোনাক প্ৰয়োজন হ'ব। গতিকে আপুনি কেনেধৰণে সেই বস্তুটো আপোনাৰ নিজৰ ছেভিংছৰ পৰা কৰিছে নে কোন কোন ব্যক্তিয়ে আপোনাক এই ক্ষেত্ৰত সহায় কৰিছে? গতিকে এটা যিহেতু আমি দেখিছোঁ যে সমাজৰ ক্ষেত্ৰত আপুনি আগবাঢ়ি আহিছে, গতিকে কোনে কোনে আপোনাক সহায়ৰ হাত আগবঢ়াইছে, আপুনি কেনেধৰণে আগবাঢ়িছে? বৰ সুন্দৰ প্ৰশ্ন, এইখিনিতে নকৈ থাকিব নোৱাৰোঁ, নিশ্চয় ক'ব লাগিব। এনেকুৱা বহুত স্বনামধন্য ব্যক্তি আছে যিসকলে মোৰ এনেকুৱা এটা কামত সহায়ৰ হাত আগবঢ়াই আহিছে। বিশেষকৈ মই নিজাববীয়াকৈ মোৰ 14-15 দিন মই নিজাববীয়াকৈ নিজৰ পকেটৰ সাঁচতীয়া ধনে ফুটপাথৰ লোকসকলক খোৱালোঁ। ঠিক তেনেকৈ ছ'চিয়েল মিডিয়াত অকণমান ভাইৰেল হৈ পৰাত বিভিন্নজনে, যেনেকৈ মোৰ বন্ধু ৰাহুল বুঢ়াগোহাঁই, তেখেত ওলাই আহিছে আৰু তেখেতৰ থ্ৰুৱেদি, বিশেষকৈ ৰাহুল বুঢ়াগোহাঁই থ্ৰুৱেদি অজস্ৰজনে অজস্ৰ প্ৰকাৰে মানে নানা ধৰণে, কিছুমানে চাউলৰে হয়তো দিছে, কিছুমানে আলু দিছে, কিছুমানে দালি দিছে, কিছুমানে আৰ্থিক সাহাৰ্য দিছে। গতিকে সেই তেওঁলোকৰ সাহাৰ্য মৰ্মে মই ইমান দিন কামখিনি আগুৱাই নিবলৈ সক্ষম হৈছোঁ। আৰু এজন বিশেষভাৱে মোৰ ল'ব লাগিব, মোৰ দাদাস্বৰূপ ভৰত কুদ্দাৰ ডাঙৰীয়া। গতিকে তেখেতক মই আজি বুলি নহয় আগৰ পৰাই চিনাকি, যিহেতু মই আজি 8-9 বছৰ আগত মই মেডিকেল গেটৰ সন্মুখতে ফুটপাথতে ৰাতি পুৰি চব্জি দোকান এখন খুলিছিলোঁ। তাৰ পৰাই মোৰ জীৱনটো আগবাঢ়িল। সেই দোকানখনত জুবিনদা ৰাতি আহে পুৰি খাবলৈ, ক'ৰবাত প্ৰগ্ৰাম থাকক, ক'ৰবাত কিবা ষ্টুডিঅ'ৰ কাম নাথাকক, তেনেকুৱা এটা প্ৰগ্ৰাম লৈ মোৰ দোকানলৈ আহে, গৰিমা বাইদেউ আহে। আহিলে তাতে মোৰ ভৰতপুৰদা ডাঙৰীয়াক চিনাকি হ'ল। চিনাকি হয় যিহেতু সৌ সিদিনালৈকে মই 12-13 দিনলৈকে অকলে মোৰ নিজাবগীয়া পকেটৰ পৰা মই খুৱাই আছিলোঁ, তেনেক্ষেত্ৰত ভৰতপুৰদা ডাঙৰীয়াই পাই লৈ মোৰ ওচৰলৈ আহিলে তেখেতে সুধিছে যে কছাৰীদা, আপুনি আৰ্থিকটো কেনেকুৱা কাৰ ফালৰ পৰা সহাৰি পাইছে? মই তেতিয়া মই কৈছোঁ পোনচাতে মই নিজা সদ্যহতে মোৰ নিজা পকেটৰ পৰা মই খুৱাই আছোঁ। তাৰপিছত তেখেতে কি কৰিলে, এটা ছ'চিয়েল মিডিয়াত ভিডিঅ' এটা আপলোড কৰিলে, তেখেতে কণ্ট্ৰিবিউট বিচাৰিলে বন্ধুসকলক। আৰম্ভণি তেনেকুৱাই, তেখেতে এটা যথেষ্ট পৰিমাণে সহায় কৰিছে। আৰু লগত মোৰ বন্ধু ৰাহুল বুঢ়াগোহাঁইৰ কথা মই বাৰে বাৰে ক'ব লাগিব, তেখেতক ধন্যবাদো জনাওঁ এই ক্ষেত্ৰতে। তেখেতৰ থ্ৰুৱেদি যিখিনি ৰাহুল বুঢ়াগোহাঁইৰ কথা যিহেতু আপুনি কৈছে, আমি বিভিন্ন বাতৰিটো আপোনাৰ মুখত শুনিছোঁ, গতিকে ৰাহুল বুঢ়াগোহাঁইৰ লগত আপুনি আগৰ পৰা পৰিচিত নে এনেধৰণৰ কামসমূহৰ জৰিয়তে আপুনি তেওঁৰ? সেইটো এটা আচৰিত কথা, কিয়নো মই ৰাহুল গোহাঁই কোন মই চিনি নাপাওঁ বা পোৱা নাছিলোঁ, আজিও মই তেওঁক লগ পোৱা নাই। আজিও মই তেওঁক দেখা দেখি হোৱা নাই। মই চাইছোঁ, প্ৰফাইল পিকচাৰ চাইছোঁ বা ফটো তেনেকৈ ছ'চিয়েল মিডিয়াত অনলাইনে চাইছোঁ, কিন্তু আজিলৈকে মই তেখেতক লগ পাব বিচাৰিছোঁ যদিও তেওঁ সময় মিলাব পৰা নাই, ময়ো সময় মিলাবলৈ পৰা নাই। গতিকে আচৰিত হ'ব লাগিব, মানে এজন নেদেখাকৈ এজন বন্ধুৱে কেনেকুৱা ধৰণৰ সহায়ৰ হাত আগবঢ়াব পাৰে। তেওঁ আচলতে ধন্যবাদৰ পাত্ৰ মই ৰাহুল বুঢ়াগোহাঁইকে ক'বলৈ বিচাৰোঁ, কিয়নো তেখেতে এজন ব্যক্তিক কৰ্মখিনি দেখিয়েই তেওঁ ইমান উৎসাহেৰে তাৰমানে সহায় কৰিবলৈ আগবাঢ়ি আহিছে, সেইখিনিলৈ মই তেখেতক শলাগ ল'বলগীয়া কথা। এইখিনিতে লগতে মই যিসকল ব্যক্তি আচলতে বুকৰ ভাত সাজ এনেধৰণে পায় তেওঁলোক উৎফুল্লিত হৈ পৰা আমি দেখা পাইছোঁ। মই যদি আপোনাৰ ওচৰলৈ আহোঁ, এই যি তেওঁ কাম কৰি আছে, মানুহক ভাত সাজ খুৱাইছে, বিভিন্ন সময়ত চৰকাৰে বিভিন্ন আঁচনিৰ কথা কৈছে যদিও ভাত সাজ ক'ৰবাত মানুহে খাবলৈ নাপায় বহুত দিন থাকি। মই আপোনাৰ চৰকাৰৰ কথা ক'ব নাই, আমাৰ দাদাজনে এতিয়া এখন সৰু দোকান এখন দিছিল, যিখন দোকানেদি তেখেতে খুৱাই আছে আমাৰ দুখীয়া মানুহখিনিক, মই কোৱাৰ ভাষা নাই। আপুনি তেওঁৰ ওচৰত ভাত খাবলৈ কিমান দিনৰ পৰা আপুনি তেওঁৰ ওচৰত আহিছে? আজি মোটামুটি 1 মাহৰ পৰা তেখেতৰ পৰা খাই আছোঁ। মোটামুটি 1 মাহৰ পৰা ভাত সাজৰ ব্যৱস্থা আচলতে এজন ব্যক্তিয়ে কৰিছে। আৰু আচৰিত কথা যে এনে এটা ভাল কামত কেনেধৰণে অনলাইন বিভিন্নজনে তেওঁ সহায় আগবঢ়াইছে, যি সময়ত লকডাউন অব্যাহত আছে সেই সময়ত লকডাউনৰ সময়ত তেওঁলোকে এনেধৰণে এটা ভাল কামত একেলগ হ'বলৈ পাইছে, এয়াই আচলতে অসমীয়া সমাজে বিচাৰে, অসমীয়া ডেকাসকলৰ পৰা এয়া আচলতে বিচাৰে, এয়া আচলতে প্ৰকৃত অসমীয়াগিৰি বুলি ক'বলৈ। আজি অন্তত আমাৰ নিচিনাৰ মানুহখিনিক থাকিব জেগা দিছে আৰু আমি ভাত খালে পইচা নলয়, তেখেতে 1 টকা নলয়, কি ক'ম, দুখৰ বিষয়। তেখেতে আজি শলাগৰ পাত্ৰ। এই সৰু হোটেলখন যিখনৰ কথা প্ৰত্যেকজনৰ মুখে মুখে কৈছে, আমি সেই সৰু হোটেলখন আপোনালোকক দেখুৱাব বিচাৰিছোঁ। এইখনেই আচলতে এখন হোটেল যিখনৰ পৰা
আৰম্ভ কৰা হৈছিলে, সকলো বস্তু ইয়াৰ পৰাই আৰম্ভ হৈছে। আৰু তাতে তেওঁলোকে এতিয়া দেখিছে আপোনালোকে কম্বল চম্বল এতিয়ালৈকে আছে, তেওঁলোকে ইয়াত আশ্ৰয় গ্ৰহণ কৰিছে, তেওঁলোকে ইয়াত ৰাতি আশ্ৰয় গ্ৰহণ কৰিছে বুলি ইতিমধ্যে আমি জানিব পাৰিছোঁ, যিটো কথা হয়তো ইতিমধ্যে বাতৰিত এতিয়ালৈকে সিমান বিস্তাৰকৈ প্ৰকাশ হোৱা নাই, সেই বিষয়ে কি ক'ব? মানে যিহেতু পুৱা 5 বজাৰ পৰা সন্ধিয়া 4 বজালৈকে মই দোকানখন কৰোঁ, আৰু এই দোকানখনতে মই ৰাইজক 30 টকাত আটাইতকৈ কম ৰেটত 30 টকাত ভাত খুৱাওঁ। যিহেতু মেডিকেললৈ অহা লোকসকল সব গ্ৰাম্য অঞ্চলৰ পৰা আহে, তেওঁলোকে ক'ৰবাত হয়তো ছাগলী বন্ধকত বিক্ৰী কৰি আহে বা সোণা বিক্ৰী কৰি আহে, মাটি বন্ধকত দি মেডিকেল দেখুৱাবলৈ আহে। ডাঙৰ ডাঙৰ ধনী ধনী মানুহবিলাকেতো প্ৰায় নাৰ্ছিংহোমলৈ যায়, তেওঁলোকৰ টকা অজস্ৰ খৰচ কৰিবলৈ পায়। কিন্তু দুখীয়া গ্ৰাম্য অঞ্চলৰ মানুহবোৰ আমাৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ আহে, যিহেতু কম খৰচত হয়, আৰু তেওঁলোকৰ সুবিধাৰ্থে মই মাত্ৰ 30 টকা দি ভাত খুৱাওঁ প্ৰতিটো সাজত। আৰু ঠিক তেতিয়াৰ পৰা, এতিয়াৰ পৰা বুলি নহয়, তেতিয়াৰ পৰা যিসকল ইয়াত ফুটপাথত বসবাস কৰে যিবোৰ মানুহ, সদ্যহতে ৰ'দ দিলে, বতৰটো ঠিকে থাকিলে ফুটপাথতে শুৱে তেওঁলোকে, আৰু বৰষুণ দিলে নিশাৰ ভাগত মোৰ দোকানখনতে আহি আশ্ৰয় লয়। হয়, মই এইখিনিও ক'ব বিচাৰোঁ যে যিহেতু মই তেওঁলোকক সদায় কওঁ, মই লগ পালেই কওঁ যে যদি বতাহ বৰষুণ আহে মোৰ দোকানলৈকে গুচি গ'লে হ'ল, তাতে থাকিলে হ'ল, কিন্তু চাফ চিকুণকৈ ৰাখিব লাগে। ঠিক তেনেকৈ কওঁ, এতিয়াও মই তেওঁলোকক কৈ আছিলোঁ আজি বহুত দিনৰ লকডাউনৰ পৰা যে আপোনালোকে য'তে ত'তে থাকিব নালাগে, মোৰ দোকানখনতে থাকক, যিমান দিনলৈকে দোকান বন্ধ থাকে। মই এই আইতাসকলৰ ওচৰত কথা পাতিব বিচাৰিছোঁ, কিহেৰে খালে ভাত, কিহে খালে? তৰকাৰী। তৰকাৰী খালে, ভাল লাগিছেনে? ভাল লাগিছে ভণ্টি, সদায় খাওঁ, আকৌ আকৌ কাইলৈ খাবলৈ আপুনি ল'ব লাগে, কাইলৈ সময়তে খায়নে? একে সময়তে খাওঁ ভণ্টি। হয়, সেয়া আচলতে আপুনি দেখিলে যে এগৰাকী আইতাৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিলোঁ, আৰু এগৰাকী আইতা আছে, কেনেকুৱা লাগিলে, ভাত খালে নে? ভাত খালোঁ, ভাল লাগিল। কিহে খালে ভাত? দালি ভাত। দালি ভাত, চব্জি, বঢ়িয়া। ৰাতি ৰাতি ক'ত থাকে? ৰাতি আহিলে এই বাৰাণ্ডাত থাকোঁ। ৰাতি হ'লে বাৰাণ্ডাত থাকে, এইকেইদিন ভোকত থাকিবলগীয়া হৈছে নেকি? ভোকততো দিনটো ই আনি খুৱাই, ৰাতিটো ভোকতে থাকোঁ। এসাঁজ খায় দিনত? দিনত এসাঁজ খাওঁ। কৈ আমি আমাৰ আজিৰ প্ৰতিবেদন সামৰিম। প্ৰীতি পেডৰখিনি খবৰ নৰ্থ ইষ্ট।